এইডাল এডাল মেটষ্টিক হয় আৰু ইয়াৰ ওপৰত এটা হেড আছে তেনেদৰে আমাৰ বডিটোৰ ওপৰতো এটা হেড আছে যেনেদৰে মই এই মেটষ্টিকডাল এবাৰ ঘঁহাই দিয়াৰ লগে লগে জ্বলি উঠিল তেনেদৰে আমাৰ বডিটোৰ ওপৰত যেটো হেড আছে যদি এবাৰ ঘঁহাই দিয়াৰ লগে লগে মানে যদি প্ৰত্যেকটো ক্ষেত্ৰত বা যিকোনো ক্ষেত্ৰত কিন্তু পটককে আমাৰ খং উঠে তেন্তে এবাৰ মনত ৰাখিব যেনে মেটষ্টিকৰ এই হেডটোৰ ওপৰত কোনো ব্ৰেইন নাই তেনেদৰে কিন্তু আমাৰ যেটো বডিটোৰ ওপৰত হেড আছে তাত কিন্তু আমাৰ এটা ব্ৰেইন আছে য'ত আমি ভবাৰ শক্তি আছে য'ত আমি ভাবিব পাৰো সো এবাৰ মনত ৰাখিব হেই যদি মেটষ্টিকডালত যেনেদৰে ব্ৰেইন নাথাকে আপোনাৰ বডিটোৰ ওপৰত যেটো হেড আছে তাত ব্ৰেইন আছে আৰু ব্ৰেইনটোক এবাৰ খুদি চাব 2 মিনিটৰ কাৰণে আপুনি যেটো খং কৰিছে প্ৰত্যেক মুহূৰ্তত কাৰোবাক খং বা যিকোনো মুহূৰ্তত বাৰে বাৰে খং উঠিছে হেই খংটো আপোনাৰ ভালৰ কাৰণে নে বেয়াৰ কাৰণে নহলে এই মেটষ্টিক আৰু আমাৰ মাজত কোনো পাৰ্থক্য নাথাকিব সো আপুনি যিমান পাৰে আপুনি খংটো মেনেজ কৰিবলৈ চাব আপোনাৰ লাইফ সুখৰ হ'ব লাভ ইউ অল